সুপ্ৰভাত আপুনি চাই আছে নিউজ এইটিন অসম নৰ্থ ইষ্ট এয়া গুড মৰ্ণিং এইটিন মই জয়ন্ত মাধৱ গোস্বামী প্ৰথমে জনাওঁ কংগ্ৰেছৰ প্ৰাৰ্থী তালিকাৰ খবৰ নিউজ এইটিনৰ হাতত আহিছে অসমৰ কংগ্ৰেছৰ প্ৰাৰ্থীৰ তালিকা কংগ্ৰেছ হাই কমাণ্ডে সাজু কৰিছে যদিও চূড়ান্ত কৰিব পৰা নাই প্ৰাৰ্থী তালিকা ৰাজ্যৰ দুটা সমষ্টিত চূড়ান্ত সিদ্ধান্ত ল'ব ৰাহুল গান্ধীয়ে নগাঁও যোৰহাট এই আসনৰ সিদ্ধান্ত দিব ৰাহুল গান্ধীয়ে নগাঁৱত গৌৰৱ গগৈক প্ৰক্ষেপ কৰাৰ সম্ভাৱনা যোৰহাটত প্ৰদ্যুৎ বৰদলৈক প্ৰক্ষেপৰ সম্ভাৱনা যোৰহাটত গৌৰৱ গগৈক দিলে নগাঁৱত প্ৰদ্যুৎ বৰদলৈক দিব প্ৰাৰ্থিত্ব ইতিমধ্যে কংগ্ৰেছৰে আলোচনাত ব্যৰ্থ হৈছে আপ আৰু তৃণমূল কংগ্ৰেছৰ বিৰোধী ঐক্যমঞ্চ এৰি আঁতৰি গৈছে আপ আৰু টি এম চিয়ে আসনকেন্দ্ৰিক সংঘাতৰ বাবে ঐক্যমঞ্চ এৰিলে দুয়োটা দলে ইতিমধ্যে দহটা সমষ্টিৰ বাবে চূড়ান্ত হৈছে প্ৰাৰ্থীৰ তালিকা কাজিৰঙাত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব ৰজনীনাথ তিৰ্কী ডিফুত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব জয়ৰাম ইংলেং ধুবুৰীত কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইন দৰং ওদালগুৰিত কংগ্ৰেছৰ প্ৰাৰ্থী মাধৱ ৰাজবংশী শিলচৰত কংগ্ৰেছৰ প্ৰাৰ্থী নৈৰিতা জয় শুক্লা কৰিমগঞ্জত কংগ্ৰেছৰ প্ৰাৰ্থী হাফিজ ৰছিদ আহমেদ চৌধুৰী গুৱাহাটীত কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰ শোণিতপুৰত কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰেমলাল গঞ্জু কোকৰাঝাৰত কংগ্ৰেছৰ প্ৰাৰ্থী গৰ্জন মুছাহাৰী লখিমপুৰত কংগ্ৰেছৰ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকা ডিব্ৰুগড়ত এ জে পিৰ সৈতে কংগ্ৰেছৰ বুজাবুজি চূড়ান্ত হৈছে ডিব্ৰুগড়ত কংগ্ৰেছে সমৰ্থন দিব এ জে পিৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈক চি পি আই এমৰ সৈতে কংগ্ৰেছৰ বুজাবুজি হ'লেহে এৰি দিব বৰপেটা সমষ্টি বুজাবুজি হ'লে চি পি আই এমৰ প্ৰাৰ্থী হ'ব মনোৰঞ্জন তালুকদাৰ চি পি আই এমৰে বুজাবুজি নহ'লে বৰপেটাত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব দীপ বায়ন এয়া হৈছে কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী তালিকা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ ইয়াত অন্তৰ্নিহিত হৈ আছে প্ৰথম কথা হ'ল বিৰোধী ঐক্য মঞ্চ বিৰোধী ঐক্য মঞ্চৰ কেইবাটাও দলৰ সৈতে ফাঁট মেলিছে প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতক কেন্দ্ৰ কৰি তাৰ ভিতৰত আম আদমী পাৰ্টী আৰু তৃণমূল কংগ্ৰেছ আম আদমী পাৰ্টীয়ে তিনিটা সমষ্টিত প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছিল নিজৰ দাবীত অটল হৈ আছিল আম আদমী পাৰ্টীত কংগ্ৰেছৰ এজনো সাংসদ নাই তথাপিও তিনিটা সমষ্টি কংগ্ৰেছক এৰি দিয়াৰ দোহাই দি আম আদমী পাৰ্টীয়ে অসমতো তিনিটা সমষ্টি দাবী কৰি আহিছিল কিন্তু কংগ্ৰেছে এই ক্ষেত্ৰত তিনিটা সমষ্টি এৰি দিবলৈ সাজু নহয় আম আদমী পাৰ্টীক আৰু সেইবাবে আম আদমী পাৰ্টীৰ সৈতে কংগ্ৰেছৰ সংঘাত তুংগত এতিয়া ফালৰি কাটি আহিছে আম আদমী পাৰ্টী আৰু লগতে তৃণমূল কংগ্ৰেছ আৰু যাৰ পৰিপ্ৰেক্ষিতত এই সম্ভাৱ্য তালিকা ইতিমধ্যে আমি জনাইছো যিসময়ত গুৱাহাটী সমষ্টিত আম আদমি ভবেন চৌধুরীর নাম চর্চিত হয়ে কিন্তু এতিয়া মীরা বরঠাকুর কংগ্রেসের প্রার্থী হওয়ার সম্ভাবনায় অধিক বীরলাশিত প্রতিমূর্তি উন্মোচনের দিনা কোনো প্রকৃত আন্দোলন নকৰে এই ভাষ্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ন মাৰ্চত লাচিত বৰফুকনৰ শৌৰ্য বীৰ্যৰ সৈতে একাত্ম হব প্ৰতিজন অসমীয়া সেইদিনা কোনো অসমীয়াই আন্দোলন নকৰে বুলি নিশ্চিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আন্দোলনকাৰীক কটাক্ষ কৰি মুখ্যমন্ত্ৰীয়ে কয় অসম মাতৃয়ে আকাশ চোৱাৰ সময়ত প্ৰায়ে আন্দোলনৰ চিন্তাই উকমুকনি দিয়ে একাংশৰ মনত তেনে আন্দোলন কৰাসকলে কাহানিও নিবিচাৰে অসমৰ উন্নতি প্ৰধানমন্ত্ৰীৰ অসম ভ্ৰমণৰ মাজতে একাংশ লোকে আন্দোলন কৰিবলৈ যোজা চলোৱাৰ বাতৰিত এই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আন্দোলন কৰাৰ ইচ্ছা থাকিলে আঠ মাৰ্চ কিম্বা দহ মাৰ্চত কৰিবলৈ আহ্বান মুখ্যমন্ত্ৰীৰ লাচিতৰ প্ৰতিমূৰ্তি উন্মোচনৰ দিনা আন্দোলন কৰি অসমীয়াৰ আৱেগৰ সৈতে নেখেলিবলৈও এক প্ৰকাৰ সকীয়াই দিলে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই যেতিয়া অসম মাতৃৰ গৌৰৱে আকাশত চুব বিচাৰে তেতিয়া তেওঁলোকৰ আন্দোলন কৰিবলৈ উখমুকনি দি প্ৰধানমন্ত্ৰীৰ ভ্ৰমণ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি উন্মোচনৰ ভ্ৰমণ সেই দিনটোত যদি কোনোবা অসমীয়া তেওঁ নিশ্চয় আন্দোলন নকৰে অন্তত আমি লাচিত বৰফুকনৰ শৌৰ্য বীৰ্যক লৈ গৌৰৱ কৰোঁ আন্দোলনটো আমি আঠতো কৰিব পাৰোঁ দহতো কৰিব পাৰোঁ মই ভাবোঁ কোনো অসমীয়াই ন তাৰিখে লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি উদ্বোধন অনুষ্ঠান চাব এৰি বা ইমনেলি সেই অনুষ্ঠানৰ লগত নিজক জড়িত নকৰি কোনোবাই এইবিলাক কৰিব মই তাক নাভাবো ধুবুৰী সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব ৰকিবুল হুছেইন হাই কমাণ্ডৰ ইংগিতৰ পাছতে তৎপৰ হৈছে ৰকিবুল ইতিমধ্যে দিছপুৰৰ বিধায়ক আৱাসত একাধিক কংগ্ৰেছ বিধায়কৰ সৈতে বৈঠকত বহিছে ধুবুৰীৰ প্ৰাৰ্থী ৰকিবুল হুছেইন জাকিৰ হুছেইন ছিকদাৰৰ বাসগৃহত অনুষ্ঠিত বৈঠকৰ পাছতে নিউজ এইটিনক ধুবুৰী প্ৰাৰ্থিত্ব পোৱাৰ কথা নিশ্চিত কৰিলে খোদ ৰকিব জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে মুখামুখি কথোপকথনত প্ৰথমে একাংশ কংগ্ৰেছ নেতাই বিৰোধিতা কৰা বুলি স্বীকাৰ কৰিলে ৰকিবুল হুছেইনে অৱশ্যে পিছলৈ বিৰোধিতা কৰা নেতাসকলে সমৰ্থন কৰা বুলিও কয় অধিসূচনা বাৰ মাৰ্চত জাৰি কৰাৰ সম্ভাৱনা আছে আৰু এনে ক্ষেত্ৰতে এতিয়া সমগ্ৰ ভাৰতবৰ্ষতে সাহসৰ সকলো দলৰ নেতাকৰ্মীৰ মাজত এতিয়া উষ্ণ বঁটা বলিছে সকলোৱে সাজু হৈছে আৰু এই মুহূৰ্তত কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা ঘোষণা হ'ব দহ এঘাৰ তাৰিখ মানে হ'ব বুলি আমি জানিব পাৰিছোঁ আৰু এই মুহূৰ্তত ধুবুৰী লোকসভা সমষ্টিত প্ৰাৰ্থীটো এক প্ৰকাৰ চূড়ান্ত হৈছিল মাত্ৰ ঘোষণা কৰিবলৈ বাকী আছে চামগুৰি সমষ্টিৰ পাঁচবাৰৰ বিধায়ক তথা বিৰোধীৰ উপদলপতি ৰকিবুল হুছেইন তেখেত প্ৰাক্তন মন্ত্ৰী আছিল তেখেত আমাৰ লগত উপস্থিত আছে দাদা আপোনাক নমস্কাৰ জনাইছোঁ নমস্কাৰ আবেদন বিচাৰিছিল তেতিয়া মই বিধানসভা সমষ্টি চামগুৰিৰ বিধায়ক একেধাৰে এবাৰ দুবাৰ তিনিবাৰ চাৰিবাৰ পাঁচবাৰ মই বিজয়ী হৈছোঁ সেই সমষ্টিটো এইবাৰ নতুন ডিলিমিটেশ্যনৰ পিছত নগাঁও লোকসভাৰ ভিতৰত পৰিছিল আৰু সেইকাৰণে মই নগাঁও লোকসভাৰ প্ৰাৰ্থী হিচাপে এতিয়া মই যিটো দেখিছোঁ আৰু বিভিন্ন ধৰণৰ যি ধৰি লওক মোক অধ্যতম কৰ্তৃপক্ষই মোক দুই এটা কথা কৈছে যে মোক ধুবুৰীত প্ৰক্ষেপ কৰিবলৈ চেষ্টা কৰিছে সেয়েহে মই সকলোৰে লগত কথা পাতিব বিচাৰিছোঁ বিশেষকৈ আমাৰ কংগ্ৰেছৰ তৃণমূল পৰ্যায়ৰ কংগ্ৰেছৰ নেতাসকলৰ লগত কৰ্মীসকলৰ লগত মই ভাৱ বিনিময় কৰিছোঁ আৰু তেতিয়া দুই মই দুই এজনে মোক যেতিয়া তাত আপত্তি কৰিছিল তেতিয়া মই লিখিতভাৱে জনাইছিলোঁ যে তাত লোকেল কেণ্ডিডেট বিচাৰিছে গতিকে তেওঁলোকৰ দিয়ক মোক নালাগে কিন্তু পৰৱৰ্তী সময়ত যিসকলে আপত্তি কৰিছিল সেইসকলৰে বেছি সংখ্যকে মোক ক'লে যে নহয় আপুনি ইয়াত আহক বদৰদিন আজমল ডাঙৰীয়াক আমি সৰুৱাব লাগিব আৰু সেই তেওঁক সৰুৱালেহে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখনৰ পতন হ'ব কাৰণ তাৰ মানুহ বহুত অশান্তিত আছে মানুহে ৰাতি টোপনি নাইকিয়া হৈছে ঘৈণীয়েকৰ ৰাতি শুই থকা অৱস্থাত গিৰিয়াকক তুলি আনিছে চৰকাৰে আমাৰ এনকাউণ্টাৰ কৰিছে ফেক এনকা ফেক এনকাউণ্টাৰ কৰিছে বহুতক বিভিন্ন ক্ষেত্ৰত মানুহক অত্যাচাৰ কৰিছে মানুহৰ ঘৰ ভাঙি দিছে গতিকে এই কথাবিলাকৰ পৰা মানুহৰ যিটো ভয় ভাৱ নাইকিয়া কৰিবলৈ হ'লে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখনৰ পতন বিচাৰিছে আৰু ৰাইজ কনভিনচ ধুবুৰী প্ৰতিজন ভোটাৰ যে এইবাৰ যদি বদৰদিন আজমল ডাঙৰীয়াক হোৱাৰ পাৰে তেতিয়াহ'লে দিছপুৰৰ পৰা হিমন্ত বিশ্ব শৰ্মাৰ অত্যাচাৰী চৰকাৰখন যে পতন হ'ব সেই কথাটো খাটাং সেয়েহে এই যিটো আন হ'লি এটা নেক্সা চলি আছে দুটা দল দুটা দুজনৰ মাজত সেইটো নাইকিয়া কৰিবৰ কাৰণে বদৰন্দাগৰাকীয়ে এইবাৰ যে সৰুৱাব সেই কথাটো আজি দিনৰ পোহৰৰ দৰে স্পষ্ট হৈ গৈছে আপুনি আপুনি কিমান দূৰ সাজু কাৰণ কিয় ভাৰত আমাৰ অসমৰ ৰাজনীতিটো বহুত তেনেকুৱা আছে ইজনে আনজন সমষ্টি খেলিছে আপুনি যিহেতু চামগুৰি বা নগাঁও ধুবুৰী সমষ্টি খেলিবলৈ আপুনি কিমান দূৰ সাজু মই এতিয়া আপোনালোকে চাওক মই এই মন্ত্ৰী থকা অৱস্থাতে হওক বা অন্য ক্ষেত্ৰতে হওক মোৰ গোটেই অসমখনৰ লগতে বিভিন্ন ধৰণৰ মোৰ আপোনাৰ সম্বন্ধ আছে সেই বিভিন্ন ঠাইত আমি কাম কৰিছোঁ গতিকে সেই সম্পূৰ্ণৰূপে সাজু য'ত আমাক দলে নিৰ্দেশ দিয়ে সেই নিৰ্দেশ মই আখৰে আখৰে পালন কৰিব লাগিব মই নিজৰ মনৰ কথাটো কৈছোঁ দলেও এনেই দি দিয়া নাই সমীক্ষা চলাইছে সেই সমীক্ষাত তোলাচালনিত বোধ হৈ সেই কথাটো আমাৰ দলেতো বিচাৰি পাইছে বুলি মই ভাবিছোৱেই কিন্তু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াইও সেই কথাবিলাক উমান পাইছে সেইকাৰণে বদৰুদিন আজমল ডাঙৰীয়াক জিকাবৰ কাৰণে বিভিন্ন ধৰণৰ তেওঁ আহ আপোনাৰ পথ পদ্ধতি লৈছে কাৰণ বদৰদিন আজমল ডাঙৰীয়া যদি আজি নাইকিয়া হৈ যায় যদি ইউ ডি এফটো নাইকিয়া হৈ যায় তেওঁ গম পাইছে তেওঁ আহোম সম্প্ৰদায়ৰ লোকসকলক ডিলিমিটেশ্যনৰ যোগেদি অন্যায় কৰিলে আজি মৰাণ মাটকসকলক তেওঁলোকৰ সমষ্টি নাইকিয়া কৰি দিলে চুতীয়া সম্প্ৰদায়ৰ এটা সমষ্টি আছিল সেইটো নাইকিয়া কৰি দিলে ছয় জনগোষ্ঠীৰ মানুহখিনিক যিখিনি দিম বুলি কৈছিল দিয়া নাই চাহ জনজাতি লোকসকলৰ উপযুক্ত আপোনাৰ প্ৰতিনিধিত্ব নাই আজি আপোনাৰ কোচ ৰাজবংশী লোকসকলৰ এটা সমষ্টি আছিল লোৱাৰ আছামত সেইটো নাইকিয়া কৰি দিলে আজি আপোনাৰ ভাষী সংখ্যালঘু লোকসকলৰ পোন্ধৰটা সমষ্টি আছিলে বৰাকভেলীত আজি বাৰটা কৰি দিলে তেৰটা কৰি দিলে এই কথা বতৰাত এতিয়া দেখিলে যে যোৱাবাৰ যিসকলক তেওঁলোকক সমৰ্থন কৰিছিল সেইসকলৰ বেছি সংখ্যক নাই এতিয়া একমাত্ৰ ৰাজনৈতিক সুৰক্ষা দিব পাৰিব পাৰিব বদৰদিন ৰাজমল ডাঙৰীয়াই বদৰদিন আজমল ডাঙৰীয়াই ৰাজনৈতিকভাৱে জীয়াই থাকিলেহে যে হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হৈ থাকিব সেই কথাখিনি তেওঁ পতিয়ন যোৱাৰ কাৰণেই এতিয়া যিকোনো প্ৰকাৰে বদৰলী নাজমল ডাঙৰীয়াক জিকাবৰ কাৰণে বিচাৰিছে তাৰ তোলাচালনীত মোক বোধেই উদ্ধতম কৰ্তৃপক্ষই ভাবিছে আৰু আমাৰ ইয়াৰ এম এল এ হওক জনপ্ৰতিনিধিয়ে হওক কংগ্ৰেছ কৰ্মীসকলে মোক সেই ক্ষেত্ৰত মোক সিউ জংকট দিয়াৰ কাৰণে ময়ো কৈছোঁ যদি মোক দল বদৰলী নাজমল ডাঙৰীয়াক সৰুৱাব লাগে হিমন্ত বিশ্ব শৰ্মা চৰকাৰ পঠন হ'ব লাগে যদি মই সেই ক্ষেত্ৰত আপোনালোকে ভাবিছে মোৰ কোনো আপত্তি নাই

আজিলৈকে হাৰা নাই গতিকে কিয় হাৰা নাই সেইকাৰণে হাৰা নাই ৰাইজে ভোট দিয়ে ৰাইজে কিয় ভোট দিয়ে ৰাইজে বিশ্বাস কৰে অদতঃ কমিটমেণ্ট আছে আমাৰ যিখিনি কাম কৰো আন্তৰিকতাৰে কৰোঁ এই বিজেপি সভাতো বিজেপিৰ ফালে কোনো ধৰণে যোৱা নাই আমি এতিয়া সহকৰে বিৰোধী পক্ষৰ লৈ আছো আলফাৰ সময়তোতো আমাৰ বহুত কংগ্ৰেছে মাৰিছিল কিন্তু সাহসেৰে আমি সেই সময়তো কংগ্ৰেছ কৰিছোঁ

ইণ্ডিয়া এলায়েন্সৰ হৈ বৰপেটাত নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হ'ম বুলি ভাবি থকা চি পি আই এমৰ মনোৰঞ্জন তালুকদাৰৰ আশা নিৰ্বাপিত হ'ব নেকি তাক লৈ উঠিছে প্ৰশ্ন বৰপেটাত কংগ্ৰেছ নে চি পি আই এম নিৰ্বাচনী যুঁজত নামিব সেয়া এতিয়াও নিশ্চিত হোৱা নাই যদিও কংগ্ৰেছ সেৱা দলৰ ৰাজ্যিক সভাপতি তথা বৰপেটাৰ টিকটৰ দাবীদাৰ দীপ বায়নৰ নিৰ্বাচনী তৎপৰতাক লৈ উঠিছে প্ৰশ্ন ইণ্ডিয়া এলায়েন্সৰ মিত্ৰদল হিচাপে চি পি আই এমে আৰম্ভণিৰ পৰাই বৰপেটা সমষ্টিত দাবী কৰি আহিছিল ইয়াৰ বিপৰীতে কিন্তু কংগ্ৰেছ কৰ্মীসকলে বৰপেটা কোনো কাৰণত এৰি নিদিয়াৰ দাবী জনাই আহিছিল আনকি বৰপেটা জিলা কংগ্ৰেছ নেতৃত্বই সাধাৰণ কংগ্ৰেছ কৰ্মীসকলৰ মনোভাৱ বুজি হাই কমাণ্ডক বৰপেটা এৰি নিদিয়াৰ দাবী জনাইছিল ইয়াৰ মাজতে বৰপেটাত দীপ বায়নৰ নিৰ্বাচনী প্ৰচাৰে আচলতে কি ইংগিত বহন কৰিছে সেয়া হয়তো দুই এদিনতে স্পষ্ট হ'ব অৱশ্যে কংগ্ৰেছেই হওক বা চি পি আই এমেই হওক মুঠতে যিয়েই নিৰ্বাচন নেখেলক কিয় বৰপেটাত ইণ্ডি এলায়েন্সৰ প্ৰাৰ্থীয়ে নিৰ্বাচনত জয়ী নিশ্চিত বুলি দাবী কৰে দীপ বায়নে আচলতে প্ৰাৰ্থিত্ব কেন্দ্ৰিক দৌৰত কংগ্ৰেছ দলৰ প্ৰাৰ্থী হিচাপে ময়ো আছো আৰু আমি এইবাৰ ইণ্ডিয়ান এলায়েন্সে সকলোৱে মিলি এই যিটো বিভিন্ন ধৰণৰ শোষণৰ শাসন যন্ত্ৰ চলাই থকা এইখন চৰকাৰ দুহেজাৰ চৈধ্য চনৰ পিছত ভাৰতবৰ্ষৰ বুকুত তেওঁলোকে অশ্বমেধৰ ঘোঁৰা দৌৰা দি মানুহক শোষণ কৰি আছে সেই চৰকাৰখনৰ বিৰুদ্ধে আমি বিভিন্ন প্ৰকাৰে আমি কংগ্ৰেছ দলৰ সৈনিক হওক আমি সকলোৱে মিলি এইবাৰ এক গোট হৈ এঘৰি যুঁজিম ৰাইজৰ স্বাৰ্থত জনসাধাৰণৰ কণ্ঠস্বৰ হিচাপে আমি কাম কৰিম আৰু সেই ক্ষেত্ৰত মই যিহেতু বৰপেটা লোকসভা সমষ্টিৰ প্ৰাৰ্থিত্বকেন্দ্ৰিক দৌৰত কংগ্ৰেছ দলৰ পৰা আছোঁ আৰু অসমৰ বিভিন্ন ক্ষেত্ৰত মই সেৱা দলৰ সভাপতি হিচাপে ঘূৰি থাকোঁ কিন্তু আজি বহুদিন ধৰি পেলাই বৰপেটাৰ বিভিন্ন দহটা সমষ্টিত বিভিন্ন অঞ্চলত আমি ঘূৰি ফুৰিছোঁ আৰু বৰপেটাতো বিভিন্ন অঞ্চলত ঘূৰি ফুৰিছোঁ ইণ্ডিয়ান এলায়েন্সৰ বিভিন্ন ধৰণৰ কথা বতৰাবিলাক চলি আছে কোনটো সমষ্টিত কাৰ দলৰ শক্তি কিমান বেছি আৰু এই যি বিজতৰীয়া সংস্কৃতিটোক কোনটো দলে প্ৰতিহত কৰিব এনেকুৱা ধৰণৰ কথা চিন্তা চৰ্চাবিলাক হৈ আছে দুই এদিনতে আপোনালোকবিলাকে সকলোৱে গম পাব ইয়াতে কংগ্ৰেছে ইলেকশ্যন খেলিব নে চি পি আই এমে আমাৰ ইণ্ডিয়ান এলাইন কিন্তু আমি যোনে ইলেকশ্যন নেখে নিৰ্বাচন নেখেলোঁ ৰাইজৰ হৈ পেলাই আমি কিন্তু সকলোৱে একগোট হৈ পেলাই এই বিজেপি আৰু এ জে পিৰ বিৰুদ্ধে আমি যুঁজত একত্ৰিতভাৱে যুঁজ দিম দুদিনীয়া ভ্ৰমণসূচীৰে কাইলৈ অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কাইলৈ বিয়লি কাজিৰঙাত উপস্থিত হ'ব প্ৰধানমন্ত্ৰী মোদী মোদীৰ আগমনক লৈ কাজিৰঙাত নিৰাপত্তা ব্যৱস্থা এতিয়া কটকটীয়া কৰি তোলা হৈছে এন এছ ডি কমাণ্ডকে ধৰি কেইবাটাও নিৰাপত্তা সংস্থা গিজ গিজাই আছে কাজিৰঙাত নিশা কাজিৰঙাৰ আৰক্ষী অতিথিশালাত কটাব প্ৰধানমন্ত্ৰী মোদীয়ে মোদীক আদৰাৰ বাবে যুদ্ধকালীন প্ৰস্তুতি চলিছে ৰাষ্ট্ৰীয় উদ্যানখনত প্ৰধানমন্ত্ৰীগৰাকী কাজিৰঙাত উপস্থিত হোৱাৰ সময়ত যাতে এক সুন্দৰ তথা সুশৃংখল পৰিৱেশ অটুট থাকে তাৰে পৰিকল্পনাত ব্যস্ত হৈ আছে মন্ত্ৰী আমোলাসকল ন মাৰ্চত পুৱা প্ৰধানমন্ত্ৰীয়ে দৰ্শন কৰিব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চল প্ৰধানমন্ত্ৰীৰ আগমনৰ পূৰ্বে ন ৰূপত সজাই পৰাই তোলা হৈছে কহৰা বনাঞ্চলৰ প্ৰৱেশদ্বাৰ মিহিমুখৰ চৌপাশ ন ৰূপ দিয়া হৈছে কাজিৰঙাৰ প্ৰৱেশদ্বাৰৰ চৌপাশ ৰাষ্ট্ৰীয় উদ্যানখনৰ প্ৰাকৃতিক পৰিৱেশ উপভোগ কৰিবলৈ অহা প্ৰধানমন্ত্ৰীক আদৰিবলৈ প্ৰৱেশ পথছোৱাক সুন্দৰ ৰূপত উপস্থাপন কৰিবলৈ তৎপৰ হৈ আছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ কাজিৰঙা পৰিদৰ্শন কৰাৰ পিছত যোৰহাটলৈ যাব প্ৰধানমন্ত্ৰী মোদী আঢ়ৈশগৰাকী পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ আৰু এশগৰাকী মহিলাৰ প্ৰাৰ্থনাৰ মাজত প্ৰধানমন্ত্ৰীয়ে উন্মোচন কৰিব বীৰ লাচিতৰ প্ৰতিমূৰ্তি সাহসিকতাৰ প্ৰতিমূৰ্তি নামেৰে পৰিচিত হ'ব অসমৰ সৰ্ববৃহৎ লাচিতৰ প্ৰতিমূৰ্তি ইতিমধ্যেই এই কথা সদৰি কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰধানমন্ত্ৰীয়ে মাত্ৰ দহ মিনিট সময় কটাব লাচিত মৈদামত ইয়াৰ পাছতে মেলেং মেটেলী পথাৰৰ বিশাল জনসভাত উপস্থিত হ'ব মোদী আৰু হোলুঙাপাৰ আৰু মেলেং মেটেলীত এতিয়া ভীষণ ব্যস্ততা প্ৰধানমন্ত্ৰীৰ সভা প্ৰধানমন্ত্ৰীৰ কাৰ্যসূচীক লৈ প্ৰস্তুতি কেনেদৰে চলিছে মোদীক আদৰিবলৈ সেই বিষয়ে আমি জানিম আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ তিয়কৰ পৰা আমাৰ সাংবাদিক দিগন্ত হাজৰিকাৰ সৈতে দিগন্ত প্ৰধানমন্ত্ৰী আহিব প্ৰধানমন্ত্ৰীক আদৰিবৰ বাবে ব্যাপক এতিয়া প্ৰস্তুতি যোৰহাট জিলা প্ৰশাসনৰ কাৰ্যসূচীসমূহৰ বিষয়ে জানিম প্ৰস্তুতি বৰ্তমান কেনেদৰে চলিছে মোদীক আদৰিবলৈ নিশ্চয়কৈ জয়ন্ত আপুনি বহুকেইটা কথা উল্লেখ কৰিছেই যিহেতু ন মাৰ্চত আৰু মাত্ৰ এটা দিন তাৰপিছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া যোৰহাটত উপস্থিত হ'ব ইতিমধ্যে যোৰহাট মুদিময় পৰিৱেশ হৈ পৰিছে সৰ্বত্ৰ মুদিময় হৈ পৰিছে আৰু সমান্তৰালভাৱে যিসমূহ নিৰাপত্তাৰ দিশ সেই নিৰাপত্তাৰ দিশসমূহ যাতে কোনো খুটকনো যাতে সুৰুঙা নাথাকে তাৰ কিন্তু সকলো ধৰণৰ ব্যৱস্থা কৰিছে এইকেইটা দিনতে কেৱল মাত্ৰ মন্ত্ৰী বিধায়কৰ পৰা আৰম্ভ কৰি শীৰ্ষ পৰ্যায়ৰ আমোলা বিষয়া সকলোৱে ইয়াতে এতিয়া যোৰহাটত গিজ গিজাই আছে মই মই প্ৰথমতে জয়ন্ত যি স্থানত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিখন জনসভা অনু সম্বোধন কৰিব সেই জনসভাৰ সন্মুখ ভাগৰ কিছু পৰিৱেশ দেখুৱাইছোঁ এটা বিশাল মণ্ডপ যিটো মণ্ডপত এক লাখ পঁয়ষষ্ঠি হাজাৰ লোক থাকিব ইয়াতে জনগতাৰ সমাগম ঘটিব আৰু ইতিমধ্যে নিৰাপত্তা বেষ্টনীৰ মাজত এই মণ্ডপ ৰখা হৈছে আৰু যিহেতু মাত্ৰ এটা দিন আছে আৰু যেতিয়া প্ৰধানমন্ত্ৰী পোনে পোনেই আহি যি ঐতিহাসিক লাচিত মৈদামৰ যি প্ৰতিমূৰ্তি যি আচলতে বৃহৎ প্ৰকল্প লৈছিলে এশ পঞ্চাছ কোটি টকা ব্যয়েৰে সেই যি প্ৰতিমূৰ্তি জাতীয় বীৰজনাৰ এশ পঁচিছ ফুট উচ্চতাৰ প্ৰতিমূৰ্তি প্ৰধানমন্ত্ৰীয়ে উন্মোচন কৰিব তেওঁ পোনে পোনেই যি লাচিত মৈদাম স্মাৰক আৰু সাংস্কৃতিক প্ৰকল্প যি নতুনকৈ নিৰ্মাণ কৰা হৈছে তিনিখনকৈ হেলিপেড তাতেই তেওঁক অৱতৰণ কৰিব আৰু সেই স্থানত প্ৰধানমন্ত্ৰীয়ে মাত্ৰ দহ মিনিট সময় কটাব দুই মিনিট সময় তেওঁ তৰ্পণ কৰিব আৰু তাৰ সেই তৰ্পণৰ পিছতেই তেওঁ আনুষ্ঠানিকভাৱে মূৰ্তি প্ৰতিমূৰ্তি তেওঁ উন্মোচন কৰিব আৰু সেই সময়ত এশগৰাকী মহিলাৰ প্ৰাৰ্থনা চলি থাকিব আৰু লগে লগেই আঢ়ৈশগৰাকী তাতে পুৰোহিত থাকিব সেই পুৰোহিতৰ মন্ত্ৰোচ্চাৰণৰ মাজত প্ৰধানমন্ত্ৰীয়ে উন্মোচন কৰিব লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি এই কথাটো জয়ন্ত আমি এইখিনিতে উল্লেখ কৰিব লাগিব যে প্ৰধান নিৰ্বাচনৰ প্ৰাকখনত যে প্ৰধানমন্ত্ৰীৰ এই যি ভ্ৰমণ এই ভ্ৰমণ কিন্তু শাসকীয় পক্ষৰ কাৰণে অন্যতম গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হ'ব যিহেতু এয়া হ'ব প্ৰধানমন্ত্ৰীৰ আগমন হৈছে এই দল শাসকীয় বিজেপিৰ কাৰণে অন্যতম এটা নিৰ্বাচনী প্ৰচাৰ আৰু তাৰ সমান্তৰালভাৱে কিন্তু জয়ন্ত আমি এইটো কথা উল্লেখ কৰিব লাগিব যে জাতীয়বীৰ লাচিত বৰফুকনক বিশ্বৰ বুকুত জিলিকাৰ বা জিকাই তুলিব প্ৰধানমন্ত্ৰীয়ে যিহেতু প্ৰধানমন্ত্ৰীয়ে উন্মোচন কৰাৰ লগে লগেই তেওঁৰ যি আচলতে বি প্ৰধানমন্ত্ৰী হৈছে বিশ্বৰ এগৰাকী নেতা আৰু এই নেতাগৰাকীয়ে যেতিয়া জাতীয়বীৰ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তিৰ ফটো ছবি যেতিয়া ছ'চিয়েল মিডিয়াত দিব তেতিয়া কিন্তু সকলোৰে মাজতে বিশ্ববাসীৰ মাজত প্ৰশ্ন উত্থাপন হ'ব যে লাচিত বৰফুকন কোন এই কথাটো কিন্তু জানিবলৈ সকলোৰে উৎসুকতা বাঢ়িব আৰু যিটো বিষয়ে যে অসমৰ যি জাতীয় লাচিত বৰফুকনৰ নামত নিৰ্মাণ কৰা প্ৰকল্পৰ যে এক বিশ্ব পৰ্যটন ক্ষেত্ৰ হ'ব সেই কথাটো অত্যন্ত বিশেষভাৱে গুৰুত্ব লাভ কৰিব আৰু জয় জয়ন্ত চাহক যিহেতু আঠ মাৰ্চৰ কাইলৈ যিহেতু প্ৰধানমন্ত্ৰী কাজিৰঙাত উপস্থিত হ'ব কাজিৰঙাৰ পৰিৱেশ উপভোগ কৰিব ন মাৰ্চৰ দিনা আৰু সেই যি বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা কাজিৰঙাকো কিন্তু বিশ্বৰ বুকুৰ মাজলৈ বিশ্বৰ বুকুত পুনৰবাৰ নতুনকৈ এবাৰ চিনাকি কৰাই দিব দেশৰ প্ৰধানমন্ত্ৰীয়ে ইতিমধ্যে যি জনসভা অনুষ্ঠিত হ'ব সেই জনসভাত দহ হাজাৰগৰাকী এইবাৰ বিশেষভাৱে চৰ্চা হৈ থকা যে শাসকীয় পক্ষই যি আচলতে লাখপতি বাইদেউৰ যি আঁচনি ইতিমধ্যে ঘোষণা কৰিছে সেই লাখপতি বাইদেউ বিশেষভাৱে চৰ্চাত আছে আৰু দহ হাজাৰ লাখপতি বাইদেউৰ যি আচলতে মণ্ডপৰ সন্মুখ সন্মুখ ভাগ দেখিছে সেই সন্মুখ ভাগত ইতিমধ্যে তেওঁ তেওঁলোক থাকিব আৰু ইয়াতে এক লাখ পঁয়ষষ্ঠি হাজাৰ লোক থাকিব আৰু সকলোকে তেওঁ প্ৰধানমন্ত্ৰীয়ে সম্বোধন কৰিব লাখপতি শপতি লগত আমার হাতত খবৰ পাইছো যে পণপটারভাবে মত বিনিময় করব আর এই পথে যিটো পথ মানে দেখাই আছো জয়ন্ত এই পথে প্রধানমন্ত্রী পদব্রজে আগবাহি যাব মণ্ডপলৈ মূল মণ্ডপলে আগবাহি যাব আর ইয়ার কাশত আচলতে বেৰিকেড নির্মাণ করে দিয়া হয়েছে বেৰিকেডৰ পৰা প্ৰধানমন্ত্ৰীসকলোৱে আদৰণি জনাব পুষ্পবৃষ্টিৰে আদৰণি জনাব আৰু যিহেতু তেওঁ এই কাৰ্যসূচীৰ পিছতে তেওঁ ইয়াৰ পৰা তেওঁ পুনৰ ঘূৰি যাব আৰু ইতিমধ্যে যি আচলতে পথৰ পৰা আৰম্ভ কৰি সকলো পৰিৱেশৰ কথা যদি কওঁ ইতিমধ্যে এক ন কইনাৰ দৰে যোৰহাটক সজাই তোলা হৈছে এই মুহূৰ্তত ন কইনাৰ দৰে সজাই পৰাই তোলা হৈছে আপুনি কৈছে মদীময় হৈ উঠিছে সমগ্ৰ যোৰহাট মেলেং মেটেলী পথাৰত এতিয়া এনেদৰে ব্যাপক যুদ্ধকালীন প্ৰস্তুতি চলিছে মোদীৰ সভাক কেন্দ্ৰ কৰি ধন্যবাদ দিগন্ত আপুনি এই পৰিৱেশ আমাক দেখুৱালে দৰ্শকসকলক দেখুৱালে বীৰ লাচিত বৰফুকন বীৰ লাচিত বৰফুকনক বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰাৰ বাবে এই প্ৰকল্পই বিশেষ ভূমিকা গ্ৰহণ কৰিব সুবিশাল প্ৰতিমূৰ্তি যি প্ৰতিমূৰ্তি বীৰত্বৰ স্তম্ভ সাহসিকতাৰ স্তম্ভ হিচাপে নামাকৰণ কৰিছে অভিহিত কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ভূপেন বৰাক পলিটিকেল জোকাৰ আখ্যা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ ভূপেন বৰা চাৰ্কাছৰ মূল মানুহ নহয় বুলিও কলে মন্ত্ৰীগৰাকীয়ে ভূপেন বৰাৰ দৰে লোক থকালৈকে হেনো উদ্ধাৰ নাপাব কংগ্ৰেছ দলে এতিয়ালৈকে প্ৰাৰ্থী তালিকা প্ৰকাশ কৰিব নোৱাৰা ভূপেন বৰাক তুচ্ছ তাৎচিল মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ বিকাশ যাত্ৰাৰ সৈতে সংগতি ৰাখি শিৱসাগৰত উপস্থিত হোৱা মন্ত্ৰীগৰাকীয়ে এফালৰ পৰা তোলা ধূনা দিলে বিৰোধীক ভূপেন বৰা হ'ল অসমৰ ৰাজনীতিৰ আটাইতকৈ ডাঙৰ পলিটিকেল জোকাৰ রাজনৈতিক জকর যে কয় সেইজন গিয়ে এজন জকরে ভাল রস দি থাকে সার্কাস যে ওলালে সকলে হাত চাপি মারে ভাল লাগে ফুর্তি লাগে কিন্তু জকরজন তো সার্কাসর মেইন মানুষ নয় সার্কাসর মেইন মানুষজন বেলে সার্কাসর মেইন মানুষ হব না হল পলিটিক্যাল জকার পলিটিক্যাল জোকার হিসাবে

সমষ্টি বিচাৰি এঠাইৰ পৰা আন ঠাইলৈ দৌৰি ফুৰা গৌৰৱকো তৎস তাৎল্য মন্ত্ৰীগৰাকীৰ যোগ্য প্ৰাৰ্থীৰ অভাৱত এ আই ডি এফৰ প্ৰাৰ্থী তালিকা প্ৰকাশৰ বাবে বুন্দাপৰ দিয়া বুলি ক'লে জয়ন্ত মল্ল বৰুৱাই জানো আমাৰ দলৰ প্ৰাৰ্থী আমি ঘোষণা কৰিছোঁ তপন গগৈ ডাঙৰীয়া আমাৰ সাংসদ আৰু অতি সুন্দৰভাৱে পাঁচটা বছৰ কাৰ্যকাল সমাপ্ত কৰাৰ পিছত এইবাৰ আমাৰ বিশ্বাস আছে যে বিপুল ভোটত আমি বিজয়ী হ'ম ইয়াততো বেলেগে প্ৰাৰ্থী দিবৰো সাহসে কৰা নাই নে ঘোষণাই কৰা নাই নাজানো এতিয়ালৈকে তেওঁ বেলেগে দিয়া নাই গতিকে যেতিয়া দিব যিজনৰ নাম লৈছে তেওঁতো চাৰিটামান সমষ্টিত দৌৰা দৌৰি কৰি আছে তেওঁ ভাবি আছে যে কোনটোত বা জিকিব পাৰে কিন্তু অসমৰ কোনো সমষ্টিতে তেওঁ জিকিব নোৱাৰে সেইটো চিন্তা কৰিব নালাগে আজিৰ তাৰিখত আমাৰ পৰিৱেশ আছে গতিকে তেওঁ ইয়াৰ পৰা তাত চিন্তা কৰি আছে কোনটোত জিকিব পাৰে ভাল কথা ভাল তেনেকুৱা যদি তেওঁ ভাবিলেহেঁতেন যে তেওঁ জিকিব পাৰে ইমান দিনটো ঘোষণা হৈ গ'লহেঁতেন এতিয়া চিন্তা জিকিব নোৱাৰে কাৰণেই সুৰক্ষিত সমষ্টি বিচাৰি ইয়াৰ পৰা তাত দৌৰি আছে এতিয়া কোনটো বা সুৰক্ষিত হয় তেওঁৰ কাৰণে আমিও নাজানো কথাটো হ'ল যে এ ইউ ডি এফৰ কোনোবা টিকট নোপোৱাই গৈ কংগ্ৰেছৰ ওচৰলৈ গ'লে তেওঁক টিকট দি ক'ৰবাত ভোট ল'ব পাৰে নেকি সেইটো চিন্তা কৰি আছে সেইকাৰণে এ ইউ ডি এফৰ তালিকাখনলৈ ৰখি আছে কাৰণ কংগ্ৰেছ আৰু এ ইউ ডি এফ একেটাই পাৰ্টি এ টিম বি টিম গতিকে এ ইউ ডি এফৰ কোনোবা প্ৰাৰ্থিত্ব নোপোৱা মানুহে তেওঁলোকৰ ওচৰলৈ যায় নেকি সেইটো কাৰণে ৰখি আছে তেওঁলোকৰ বিৰোধী ঐক্য মঞ্চকৰে তুলনা কৰিলে গোট কলিতে মৰহি গ'ল বুলি কটাক্ষণমূল কংগ্ৰেছকো তোলা ধূনা দিলে মন্ত্ৰীগৰাকীয়ে তেওঁলোকে এটা পাৰ্টি হৈ থকা নাছিল জানো এই পোন্ধৰটা নে ষোল্লটা ক্লাবৰ যে এটা এছিয়েচন আছিল সেই এছ'িয়েচনটো তৃণমূলো আছিলো তেওঁলোকে একেলগে আছে

লোকসভা আৰু ৰাজ্যসভাত পাছ হৈ গ'ল এই এখন আইন ই গৃহীত হোৱাৰ কি কথা আছে এইটো আইন হৈয়ে গ'ল এই আইনখন বাতিল কৰাৰ এটাই ব্যৱস্থা সেইটো হ'ল উচ্চতম ন্যায়ালয় উচ্চতম ন্যায়ালয়লৈকে যাব লাগে যিসকলে কা নামানে তেওঁলোকে উচ্চতম ন্যায়ালয়লৈকে যাব লাগে উচ্চতম ন্যায়ালয়ত এপিল কৰিব লাগে যেনেকৈ আই এম ডি টিত এপিল কৰিছিল কাৰণ কাখনতো অলৰেডি গৃহীত ইয়াততো আৰু ক'বলগীয়া একোৱেই নাই এতিয়া কিছুমান মানুহে যোৱা সময়ত কাৰ নামত এখন দোকান খুলি কোনোবা সাংসদ হ'ল অজিত ভূঞা নামৰ এজনকৈ সাংসদ হোৱা নাছিলে তেওঁ কেতিয়াবা কাৰ কথা তাত ক'লে নেকি কোৱাটো নাই কিছুমান মানুহে ভাবি আছে আৰু তেনেকুৱা এটা বাতাবৰণ কৰি ক'ৰবাত এম এল এ টেমেল হ'ব পাৰি নেকি সেইসকল মানুহক বাদ দিটো অসমৰ মানুহে বুজিয়ে পায় যিসকলে প্ৰকৃতাৰ্থত কা বেয়া পায় কাখন নোহোৱাটো বিচাৰে তেওঁলোকে অত্যন্ত আগ্ৰহেৰে তেওঁলোকে সুন্দৰভাৱে উচ্চতম ন্যায়ালয়লৈকে যাব লাগে তাত যুক্তিৰে কাখন কিয় গৃহীত হ'ব নালাগে বা তাৰ বিৰুদ্ধে কাম কৰিব লাগে সিমানেই কথা গতিকে সেই ন্যায়ালয়ে ৰখিব লাগে এই চাম যিসকল মানুহৰ নাম কৈ আছে এইসকল হ'ল এইয়াৰ নামত চলাব খোজা এখন দোকান চলাব খোজা কিছুমান মানুহ দোকান চলাব খোজা মানুহবিলাকক মই নাভাবোঁ যে অসমৰ সৰ্বসাধাৰণে এইবাৰ গুৰুত্ব দিব লোকসভা নিৰ্বাচনৰ পূৰ্বে আৰু বহু কংগ্ৰেছী নেতাই বিজেপিত যোগদান কৰিব কংগ্ৰেছ পৰিয়ালৰ কেন্দ্ৰীয় নীতিৰ বাবেই কংগ্ৰেছ খহনীয়াগ্ৰস্ত হৈছে বুলি মন্তব্য থাওৰাৰ বিজেপি বিধায়ক সুশান্ত বৰগোহাঁই উল্লেখযোগ্য যে ন মাৰ্চত যোৰহাটলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰীক আদৰিবলৈ সাজু হৈছে শিৱসাগৰ জিলাৰ বিজেপি কৰ্মীসকল এইক্ষেত্ৰত নেতৃত্ব লৈছে সুশান্ত বৰগোহাঁইয়ে প্ৰধানমন্ত্ৰীৰ অনুষ্ঠানৰ প্ৰস্তুতিৰ সমান্তৰালকৈ তপন কুমাৰ গগৈৰ হৈ প্ৰচাৰত ব্যস্ত বিধায়কগৰাকী যোৰহাট লোকসভা সমষ্টিত বিজেপিৰ প্ৰাৰ্থীক দুই লক্ষাধিক ভোটৰ ব্যৱধানত জয়ী কৰোৱাৰ লক্ষ্য সুশান্ত বৰগোহাঁইৰ বিধায়কগৰাকীৰ সৈতে আমাৰ সাংবাদিক শিৱসাগৰৰ সাংবাদিক প্ৰদীপ গগৈৰ এক বিশেষ সাক্ষাৎকাৰ এই মুহূৰ্তত আগবঢ়াইছোঁ মোৰ কাষত বৰ্তমান আছে থাওৰা বিধানসভা সমষ্টি তথা নৱগঠিত ডিমৌ সমষ্টিৰ বিধায়ক সুশান্ত বৰগোহাঁই কি ধৰণৰ প্ৰস্তুতি চলিছে প্ৰস্তুতি বুলি আমাৰ প্ৰায় গোটেই বছৰটোৱেই সাংগঠনিক প্ৰস্তুতি হৈ থাকে আৰু নিৰ্বাচনৰ কাৰণে আমি বিশেষভাৱে এইকাৰণেই প্ৰস্তুতি লোৱা নাই কাৰণ আমাৰ আগৰ পৰা সাংগঠনিক ভেঁটিটো সবল কৰিব পৰা নাই একেবাৰে বুথ পৰ্যায়ৰ পৰা যিবিলাক কৰিবলগীয়া কাম সেই গোটেইখিনি কাম আমাৰ কৰি থকা হৈছে আমাৰ ভাৰতৰ যশস্বী প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আহিব যোৰহাটত এইবাৰ যোৰহাট লোকসভা সমষ্টিৰ ৰণদমকা বজাব আৰু তাৰ দিনত আমাৰ তাৰপিছত আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আহিব আৰু আমি ভাবোঁ যে এইবাৰ যোৰহাট লোকসভা সমষ্টিটোত কংগ্ৰেছে যিহেতু এতিয়ালৈকে প্ৰাৰ্থিত্ব ঘোষণা কৰিব বিচ পৰা নাই পৰা নাই শব্দতে এইখনে কৈছোঁ ভাৰতীয় জনতা পাৰ্টীয়ে তপন গগৈ ডাঙৰীয়াত বৰ্তমানৰ সাংসদ মহোদয়ক দিছে আৰু আমি ভাবিছোঁ যে প্ৰায় দুই লাখৰ ওচৰৰ ভোটত আমি এই যোৰহাট লোকসভা সমষ্টিটো জয়ী হ'ব পাৰিম যোৰহাট লোকসভা সমষ্টিৰ এগৰাকী কংগ্ৰেছ নেতা আছিলে তেখেত ইতিমধ্যে বিজেপিলৈ গৈছে ৰাণা গোস্বামী কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি হিচাপে কাৰ্যনিৰ্বাহ কৰি আছিলে তেওঁৰ বিজেপিক মানে কিমান প্ৰভাৱ পেলাব চাওক প্ৰত্যেকজন দলৰ কাৰ্যকৰ্তা বা নেতাই যেতিয়া এটা দলত যোগদান কৰে কিছু প্ৰভাৱ পেলায় মই নিজেও কংগ্ৰেছ দলত আছিলোঁ এটা সময়ত আপোনালোকে দেখিছিলে যে যেতিয়া কংগ্ৰেছ দলটোৱে নীতি আদৰ্শৰ পৰা বিচলিত হৈছে যেতিয়া তৃণমূল পৰ্যায়ৰ মানুহৰ কথা নুশুনা হৈছে আদৰ্শহীন হয় তেতিয়া দলটোৰ তলত কাম কৰি থকা কিছু কষ্ট হয় আৰু ৰাণা গোস্বামী ডাঙৰীয়াও সেই তেনেধৰণৰ গতি হৈছে আৰু বিভিন্ন সময়ত আৰু চাবৰ লোকসভাৰ নিৰ্বাচনলৈকে আৰু বহুকেইজন কংগ্ৰেছৰ শীৰ্ষস্থানীয় নেতা যিসকলে নিজৰ ভৰিৰ পৰা নিজে থিয় হৈ পেলাই ৰাজনীতি কৰি আছিলে সেইসকলে গুচি আহিব কাৰণ ইয়াতে পৰিয়ালকেন্দ্ৰিক যিবিলাক ৰাজনীতি হয় এটা পৰিয়ালৰ মুখ্যমন্ত্ৰী হ'লেহে ল'ৰাজন বিধায়ক বা সাংসদ হয় এই যিটো কথা নীতি এই ধৰণৰ নীতিয়েদি কংগ্ৰেছ দলটো ইতিমধ্যে ধ্বংসলৈ ধ্বংস স্তূপলৈ ৰূপান্তৰিত কৰিছে আৰু বেছিদিন নাই তাত অকল মুখ্যমন্ত্ৰীকেইজনৰ ল'ৰা বাদ দি বেলেগে আৰু দলটো কৰিব পৰাৰ ব্যৱস্থা নাথাকিবগৈ এই ধৰণেই বিজেপিয়ে যোৰহাট লোকসভা সমষ্টিত ব্যাপক মাত্ৰাত তেওঁলোকে প্ৰস্তুতি চলাইছে বাইহেটা চাৰিআলিৰ শৌলা আথাৰা গাঁৱৰ শিৱনলীয়া থানত শিৱৰাত্ৰিৰ প্ৰস্তুতি থানখনৰ চৌসত্তৰ সংখ্যক শিৱৰাত্ৰি উপলক্ষে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে মুকলি আকাশৰ তলত থকা এই থানখনৰ আছে এক ইতিবৃত্ত শিৱৰাত্ৰিৰ দিনা প্ৰথমখন নৈবেদ্য আগবঢ়ায় মুছলমান সম্প্ৰদায়ৰ লোকে এনেদৰে বছৰ বছৰ ধৰি চলি আহিছে এই পৰম্পৰা দাসৰ বিশেষ প্ৰতিবেদন আগবঢ়াইছোঁ সমাগত শিৱৰাত্ৰি আৰু এই শিৱৰাত্ৰিক লৈ চলিছে ৰাজ্যত ব্যাপক প্ৰস্তুতি অনুৰূপ ভাৱে বাইহাটা চাৰিআলিৰ সমীপৱৰ্তী সৌলা আঠাৰা গাঁৱত স্থিত যি আঞ্চলিক শিৱনলীয়া থান আছে সেই শিৱনলীয়া থানতো দেখা গৈছে আহ শিৱৰাত্ৰিক লৈ এক ব্য়াপক প্ৰস্তুতি মোৰ কেমেৰা সহযোগীয়ে দেখুৱাইছে ইতিমধ্যে যি মন্দিৰ প্ৰাংগন আছে বা শিৱ থান প্ৰা প্ৰাংগন আছে এই থান প্ৰাংগনত বিভিন্ন ৰভা বা যি নিৰ্দিষ্ট চৰা আছে সেই সকলো ইতিমধ্যে সাজু কৰি তুলিছে শিৱ শিৱৰাত্ৰি পূজাক লৈ আহ মোৰ ওচৰত আছে এই শিৱ নলীয়া থানৰ এইবেলিৰ চৌসত্তৰ সংখ্যক বৰ্ষৰ যিগৰাকী সাধাৰণ সম্পাদক মই সেই সাধাৰণ সম্পাদক উদযাপন সমিতিৰ সাধাৰণ সম্পাদক গৰাকী আছে মই তেখেতৰ পৰা জানিব বিচাৰিম কেনেকুৱা প্ৰস্তুতি আহ ধন্যবাদ জ্ঞাপন কৰিছো আপোনালোকক একচুৱেলি আমাৰ প্ৰস্তুতি প্ৰায় হৈছে আমি তিনিদিনীয়া বৰ্ণাধ্য কাৰ্যসূচীৰে আমি এই আঞ্চলিক নলীয়া থানৰ শিৱ পূজা আয়োজন কৰিছো আৰু আমি আশা কৰিছো আহ প্ৰায় লক্ষ অধিক ভক্তই আমাৰ এই পূজালৈ আগমন কৰিব আৰু এই আমাৰ শিৱ পূজাৰ প্ৰথম দিনৰ প্ৰথম কাৰ্যসূচী পতাকা উত্তোলনেৰে আমাৰ কাৰ্যসূচী আৰম্ভ হ'ব তাৰপিছত আমাৰ স্মৃতি তৰ্পণ তাৰপিছত আপোনাৰ বৃক্ষৰোপণ গধূলিলৈ আমাৰ মেইন আকৰ্ষণ হৈছে আৰিয়া প্ৰজ্বলন এতিয়া বিভিন্ন ভক্তই মনৰ বাঞ্চৰ পূৰ্ণৰ কাৰণে ইয়াতে আৰিয়া প্ৰজ্বলন কৰে তেখেতসকলে গধূলি চাৰে ছয় বজাত আৰিয়া প্ৰজ্বলন হ'ব তাৰপিছত আপোনাৰ ৰাতি ন বজাত আমাৰ আছে আপোনাৰ ধৰ্মীয় গীত মাতৰ অনুষ্ঠান আমি অসমৰ জনপ্ৰিয় এজন কণ্ঠশিল্পীক আমন্ত্ৰণ জনাইছো আহ তাৰ পিছদিনাখন আছে আমাৰ ভাগৱত পাঠ তাৰ পিছতে আছে আমাৰ নাগাৰা নাম দল আমি নাগাৰা নাম মহিলা নাগাৰা নাম মাতিছো তাৰে আপোনাৰ দহ তাৰিখে আছে আমাৰ আয়তীসকলৰ নাম প্ৰসংগ এই সমূহ ৰাইজক আমাৰ এই আঞ্চলিক নলীয়া থানলৈ আমি আমন্ত্ৰণ জনাইছো আৰু সকলোৰে সহায় সহযোগিতা কামনা কৰিছো হয় আহ যি চৌসত্তৰ সংখ্যক যি শিৱ নলীয়া থানৰ যি শিৱ পূজা এই শিৱ পূজাক লৈ ইতিমধ্যে সম্পাদক গৰাকীয়ে কাৰ্যসূচীসমূহৰ থুমুল আভাস এটা দিলে আমাৰ নিউজ এইটিনৰ অসম নৰ্থ ইষ্টৰ দৰ্শকক যি উৎসৱ উদযাপন শিৱ পূজা উদযাপন সমিতি আছে তেখেত তাৰে সভাপতিগৰাকী আছে এই যি চৌসত্তৰ বছৰ ভৰি দিলে ইয়াৰ মাহত্ব যথেষ্ট আছে বুলি ইতিমধ্যে প্ৰচাৰ হৈছে আৰু যি সম্পাদকগৰাকীয়ে ক'লে যে আৰিয়াৰ প্ৰজ্বলন কিমানমান ভক্তই ইয়াত আৰিয়া প্ৰজ্বলন কৰে ইয়াত আমাৰ প্ৰায় পোন্ধৰশমান ভক্তই ইয়াত আৰিয়া প্ৰজলন কৰে আৰু লগতে আমাৰ ইয়াত মানে ইয়াৰ এটা বৈশিষ্ট্য আছে যে এই থানখনত আমাৰ মুছলিম সম্প্ৰদায়ৰ লোকেও ইয়াত মানে আমাৰ প্ৰসাদৰ শুকান শৰাই আগবঢ়াই যিখন আমাৰ আগবঢ়াই পৰাই আমাৰ এই থানখনৰ মানে যিটো আৰম্ভণি আমাৰ আজি আমাৰ আজি চৌসত্তৰ বছৰ হ'ল এই চৌসত্তৰ বছৰে তেওঁলোকে যিটো এটা পৰিকল্পনা কৰি আমাৰ এই থানখন যিটো আমাৰ শিলৰ যিটো থান সেইখন তেওঁলোকে নিয়াৰ ব্যৱস্থা কৰিছিলে পর আমার এটা রাইজ মানে জাগ্রত হয়ে এই থান আমি মানে পূজা করে আসিছ আর এই বেড়ি চৌহত্তর এইবার আমার সংখ্যা গুৱাহাটী মহানগৰীত পুনৰ বন কৰা কিশোৰীক নিৰ্যাতনৰ ঘটনা বৰঝাৰ বিমানবন্দৰৰ কাষত ভাৰাতীয় হিচাপে থকা ৰাজেশ কোঁৱৰৰ ঘৰত বন্ধ কৰা কিশোৰীৰ ওপৰত চলিল অকথ্য নিৰ্যাতন পৰিয়ালটোৰ সৈতে বাৰ বছৰীয়া বন্ধ কৰা কিশোৰীক দীৰ্ঘদিনৰ দীৰ্ঘদিন ধৰি কোঁৱৰ দম্পত্তিয়ে চলাই আহিছিল শাৰীৰিক আৰু মানসিক নিৰ্যাতন কিন্তু বুধবাৰে নিশা বাৰ বছৰীয়া কিশোৰীগৰাকীক বেয়াকৈ প্ৰহাৰ কৰাত স্থানীয় ৰাইজে খবৰ দিলে আৰক্ষীক ডেকাৰপাৰা গাঁৱৰ ৰাইজৰ অভিযোগৰ ভিত্তিত কিশোৰীগৰাকীক উদ্ধাৰ কৰি জি এম চি এইচলৈ প্ৰেৰণ কৰে আৰক্ষীয়ে আজাৰা আৰক্ষীয়ে আটক কৰিছে ৰাজেশ কোঁৱৰক ৰাজেশ কোঁৱৰৰ প্ৰকৃত ঘৰ লখিমপুৰৰ ঢকুৱাখনত আনহাতে ৰাজেশ কুঁৱাৰৰ পন্নী বৰঝাৰ বিমান বন্দৰত কৰ্মৰত গোৱালপাৰাত আজি ৰাজ্য চৰকাৰৰ বিকাশৰ যাত্ৰা দুধনৈত সাতশ ঊনৈছ কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভ আৰু আধাৰশিলা স্থাপন কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তিনিশ বাইছ কোটি টকা ব্যয়ৰে খহনীয়া ব্যৱস্থাপনা প্ৰকল্পৰ শুভাৰম্ভ কৰাৰ লগতে এশ দহ কোটি টকা ব্যয়েৰে দুধনৈ জিলা চিকিৎসালয়ৰ শিলান্যাস কৰিব মুখ্যমন্ত্ৰীয়ে ইয়াৰ লগতে মুখ্যমন্ত্ৰীয়ে উদ্বোধন কৰিব আঠ কোটি টকাৰে নিৰ্মিত পথ আৰু মথাউৰি বিছ কোটি টকা ব্যয়ৰে নিৰ্মাণ হোৱা ৱাকিং ট্ৰেক দহ কোটি টকা ব্যয়েৰে নিৰ্মাণ হোৱা স্পৰ্টছ কমপ্লেক্স আৰু ষ্টেডিয়াম উদ্বোধন কৰিব পঁয়ষষ্ঠিখন পানী যোগান আঁচনিৰ উদ্বোধন কৰাৰ লগতে এশ ঊনপঞ্চাছ কোটি টকা ব্যয়েৰে তেইছটা পথৰ শিলান্যাস এটা পথৰ ভূমি পূজন এটা পথ উদ্বোধন কৰিব মুখ্যমন্ত্ৰী ডঃ শৰ্মাই ইফালে তেৰ মাৰ্চত আধাৰশিলা স্থাপন হ'ব জাগিৰোডৰ ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আধাৰশিলা স্থাপন কৰিব জাগিৰোডৰ ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ পূৰ্বৰ জাগিৰোডৰ কাগজকলৰ ভূমিত হ'ব ছেমি কণ্ডাক্টৰ প্ৰকল্প সাতাইছ হাজাৰ কোটি টকা বিনিয়োগ কৰা হ'ব জাগিৰোডৰ ছেমি কণ্ডাক্টৰ প্ৰকল্পত এই কথা ঘোষণা কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এই অভিলাষী প্ৰকল্পই অসমক এক সুকীয়া পৰিচয় দিব বুলিও মন্তব্য মুখ্যমন্ত্ৰীৰ অহা তেৰ তাৰিখে আমাৰ অসমৰ জাগিৰোডত চেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰী আৰম্ভ হ'ব চেমি কণ্ডাক্টৰ মানে কি বুজাবৰ কাৰণে বহুত দিগদাৰ ময়ো ভালকৈ বুজি নাপাওঁ কিন্তু মোবাইল গাড়ী যদি চলিব লাগে ভিতৰত সৰু চিপছ এটা লাগে আৰু সেইটো নহ'লে গাড়ীখন চলিব নোৱাৰোঁ এতিয়া আমাৰ জাগিৰোডত বনোৱা চেমি কণ্ডাক্টৰ এমেৰিকাত গৈ টেছলা কোম্পেনীয়ে ব্যৱহাৰ কৰিব কিমান টকা খৰচ হ'ব সাতাইছ হাজাৰ কোটি টকা কিমান মানুহে চাকৰি পাব ত্ৰিছ হাজাৰ ল'ৰা ছোৱালীয়ে চাকৰি পাব এইটোতো আৰম্ভণি আমাৰ অসমখন যদি এনেকৈ শান্তিত থাকিব পাৰে আমাৰ ল'ৰা ছোৱালীৰ কৰ্ম সংস্থাপনৰ বহুত ৰাস্তা মুকলি হ'ব আমি এছাম উদ্যমী আৰু চহকী মানৱ সম্পদ আমি নিৰ্মাণ কৰিব লাগিব